মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি পঢ়িম এলবাৰ্ট আইনষ্টাইনৰ ফটোইলেক্ট্ৰিক ইফেক্টৰ ম্যাথমেটিক্যাল এক্সপ্ৰেছন দ্যাট ইজ ফটোইলেক্ট্ৰিক ইফেক্টৰ যেটো ম্যাথমেটিক্যাল এক্সপ্ৰেছন হ'ব দ্যাট ইজ এই যেটো ইকুৱেশ্যন এই ইকুৱেশ্যনটোক আমি ডিৰাইভ কৰিম এই ইকুৱেশ্যনটোৰ মিনিংটো কি ই কি ৰিপ্ৰেজেন্ট কৰি আছে কিয়নো আইনষ্টাইনে এই ইকুৱেশ্যনটো বনাবলগীয়া হ'ল এইখিনি আমি সব ডিসকাস কৰিম So, first of all, we know photoelectric effect কি হয় already আমি discuss কৰিছোই the emission of electron from a metal surface when light hit a metal surface এটো already আমি আগৰ ক্লাছটোত discuss কৰিছোই খালি মনত ৰাখিব লাগিব লাইট তো পৰিলে নহব ইয়াতে কি থাকিব লাগিব suitable frequency থাকিব লাগিব আৰু তোমালোকে যেতিয়া লিখিবা definition photoelectric effector তেতিয়া কিন্তু এই suitable frequency word to use কৰিবলৈ নাপাহৰিবা আৰু এই যেটো কনসেপ্ট photoelectric effect explain কৰিবৰ কাৰণে এলবাৰ্ট আইনষ্টাইনে কি কনসেপ্ট ইউজ কৰিছিল তেখেতে ফটন কনসেপ্ট ইউজ কৰিছিল that is তেখেতে কোয়ান্টাম মেকানিক্সৰ কনসেপ্ট ইউজ কৰিছিল আৰু ফটন বিলাক কি হৈছে a bundle of electromagnetic energy that is আমি এটা ওয়েভ বুলি কলে এনেকে ৰিপ্ৰেজেন্ট কৰো এনেকুৱাকে আমি বুজিম ফটোইলেক্ট্ৰিক ইফেক্টটো বুজাবৰ কাৰণে তুমি যদি এই ওয়েভ থিওৰিটো ওয়েভ নেচাৰ অফ লাইট যদি কনসিডাৰ কৰা তেনেহলে ফটোইলেক্ট্ৰিক ইফেক্ট আমি এক্সপ্লেইন কৰিব নোৱাৰো ফটোইলেক্ট্ৰিক ইফেক্টক এক্সপ্লেইন কৰিবৰ কাৰণে to explain the photoelectric effect এলবাৰ্ট আইনষ্টাইনে কি কৰিছিল এই যেটো লাইটৰ ওয়েভ নেচাৰটো আছিল তাকে তেওঁলোকে particle নেচাৰলে কনভাৰ্ট কৰিছিল তেখেতে কি কৈছিল লাইটটো কিছুমান পাৰ্টিকুলাৰ দ্বাৰা কনসিস্ট হৈ থাকে লাইটটো কিছুমান প্যাকেট অফ এনাৰ্জি বুলি কৈছিল আৰু এই এটা প্যাকেট অফ এনাৰ্জিকে তেখেতে কৈছিল ফটন যেতিয়া আমি ফটোইলেক্ট্ৰিক ইফেক্ট ডিসকাস কৰিম তেতিয়া লাইটৰ আমি এই পাৰ্টিকুলাৰ নেচাৰটো কথাহে কম এই ওয়েভ নেচাৰটো কথা নকম particle নেচাৰটো আমি যদি কনসিডাৰ কৰো তেতিয়াহে আমি কি কৰিব পাৰিম এই যেটো ফটোইলেক্ট্ৰিক ইফেক্ট আছে তাক আমি এক্সপ্লেইন কৰিব পাৰিম ইয়াৰ ম্যাথমেটিক্যাল ইকুৱেশ্যন আমি লিখিব পাৰিম সো তোমালোকক ইয়া খুদিব পাৰে হোৱাট ইজ ফটন তেতিয়া ক'ব লাগিব যে ইট ইজ এ প্যাকেট অফ এনাৰ্জি অফ লাইট প্যাকেট অফ এনাৰ্জি বুলি ক'লেও হ'ব এ বান্ডল অফ ইলেক্ট্ৰomagnetic এনাৰ্জি বুলি ক'ব পাৰা আৰু এই কনসেপ্টটো কোনে আনিছিল এলবাৰ্ট আইনষ্টাইনে এইখিনি কথা মনত ৰাখিবা এতিয়া এই এনাৰ্জি অফ এ ফটন এটো ইম্পৰ্টেন্ট এটা ফটনৰ এনাৰ্জি কি হ'ব এই যেটো এনেকুৱা আমি প্যাকেট অফ এনাৰ্জি পালো এটা প্যাকেটকে আমি কি বুলি কৈছো এটোকে ফটন বুলি কৈছো এই যেটো ফটন হ'ব এই এটা ফটনত থকা এনাৰ্জি ভ্যালুটো হ'ব E ইকুৱেল h নিউ আৰু যেটো এই h পাইছা h টোকে কোৱা হয় প্লাংকস কনস্ট্যান্ট h টোকে আমি কি বুলি কও প্লাংক কনস্ট্যান্ট বুলি কও আৰু এটো যেটো নিউ আছে এটো হৈছে ফ্ৰিকুৱেন্সি অফ লাইট ঠিক আছে এটা ফটনৰ এনাৰ্জি ভ্যালুটো হৈছে এটো যদি n নাম্বাৰটো ফটন থাকে তেতিয়া এনাৰ্জি কি হ'ব E ইকুৱেল যেটা থাকে হেতু মাল্টিপ্লাই কৰি দিলে হ'ল n h নিউ এই কনসেপ্টটো মনত থাকিব লাগিব নেক্সট ওয়ার্ক ফাংশন সো ওয়ার্ক ফাংশনটো কি হৈছে এখন আমাৰ মেটাল সাৰফেস এই মেটাল সাৰফেস খনত কি আছে ইলেক্ট্ৰনস বিলাক ইয়াতে বাইন্ড আপ হৈ আছে এনেকে আছে এটা ইলেক্ট্ৰন বিলাক কেনেকৈ থাকিব ইহঁতে কোভ্যালেন্ট বন্ড কৰি থাকিব পাৰে ইহঁতে আয়নিক বন্ড কৰি থাকিব পাৰে এটো বান্ধ খাই আছে আৰু এই মেটাল সাৰফেস খনৰ ভিতৰতে কি হৈ আছে এটা ঘূৰি আছে ইফালৰ পৰা ইফালে এনেকৈ ঘূৰি আছে যেতিয়া লাইট ইয়াতে ইনসিডেন্ট হ'ব দ্যাট ইজ ফটন বিলাক যেতিয়া ইয়াতে ইনসিডেন্ট হ'ব ইনসিডেন্ট হোৱাৰ লগে লগে এই ফটন বিলাকৰ এনাৰ্জিটোৱে কি কৰিব ইয়াতে বান্ধ খাই থকা ইলেক্ট্ৰন বিলাকৰ এই বন্ডিং বিলাক ভাঙি দিব আৰু ভাঙি দিয়াৰ লগে লগে ইহঁত ফ্ৰী হৈ যাব
এই ফ্ৰী হৈ যোৱা ইলেক্ট্ৰনবিলাক এই মেটেল ছাৰ্ফেচৰ পৰা এনেকৈ ওলাই যাব এইবিলাক ওলাই গুচি যাব মেটেল ছাৰ্ফেচৰ পৰা ওলাই গুচি যাব এতিয়া ইয়াতে ৱৰ্ক ফাংচন কনচেপ্টটো এনেকুৱা ধৰণৰ এই যে ইলেক্ট্ৰনবিলাক ইহঁতে ইয়াতে এনেকৈ বান্ধ খাই আছে দে আৰ বাইণ্ডিং বাই চাম ফ'ৰ্চেছ ঠিক আছে ইহঁতে এনেকৈ বান্ধ খাই আছে ইটো সিটোৰ লগত এই যিটো ফ'ৰ্চৰ লগত বান্ধ খাই আছে যিটো এনাৰ্জি ভেলু ইহঁতক বান্ধি ৰাখিছে এই এনাৰ্জি ভেলুটোকে কোৱা হয় ৱৰ্ক ফাংচন আৰু ইয়াতে যিবিলাক ফটন আহিব এই ফটনবিলাকে কি কৰিব লাগিব এই এনাৰ্জি যিটো বান্ধ খাই আছিলে সেই বান্ধোনটো ভাঙি দিব লাগিব ইহঁতে ব্ৰেকডাউন কৰিব লাগিব ডেট বণ্ড আৰু এই বান্ধোনটো ভাঙিবৰ কাৰণে ইহঁতৰ এটা মিনিমাম এনাৰ্জি থাকিব লাগিব সেই মিনিমাম এনাৰ্জিটো পালেহে এই বণ্ডবিলাক কি হ'ব ভাগি যাব এই যিটো মিনিমাম এনাৰ্জি ৰিকুৱাৰ্ড হ'ব টু ব্ৰেক দিছ বণ্ড ডেট ইজ টু ইমিট দ্য ইলেক্ট্ৰনছ ফ্ৰম দ্য মেটেল ছাৰ্ফেচ কাৰণ বণ্ডটো ভাঙিলে ইলেক্ট্ৰনটো ফ্ৰী হ'ব ইলেক্ট্ৰন ফ্ৰী হ'লে তাৰ পৰা ওলাই যাব সেইটো কাৰণে কি বুলি কনচেপ্টটো কৈছে দ্য মিনিমাম এনাৰ্জি required to eject an electron from a metal surface is known as the work function এটা মিনিমাম এনাৰ্জি কিন্তু থাকিব লাগিব যেটো ইয়াতে লাইটটো ইনসিডেন্ট হ'ব সেই ইনসিডেন্ট লাইটটোত এটা মিনিমাম এনাৰ্জি থাকিব লাগিব যেটো এনাৰ্জিয়ে এই বান্ধনবিলাক এই বন্ধনীবিলাক ভাঙি দিব ভাঙি দিয়াৰ লগে লগে ইলেক্ট্ৰনবিলাক ফ্ৰী হ'ব ফ্ৰী হোৱাৰ লগে লগে ইলেক্ট্ৰনবিলাক এনেকৈ মুভমেন্টত গুচি আহিব মেটেল প্লেটখনৰ পৰা ওলাই গুচি আহিব that minimum energy এটুকে কৈছে সোয়া the minimum energy required to eject an electron from a metal surface is known as the work function এটু কুধে কেতিয়াবা এক্সামত এক নম্বৰ লগা কোৱেশ্চন আহে আৰু only photon with energy greater than the work function can causes emission of electron এটো মনত ৰাখিব লাগিব কাৰণ ইয়াতে যেটো লাইট ইনসিডেন্ট হ'ব তাৰে ফটন বিলাকৰ এনাৰ্জি ভ্যালুটো এই ৱৰ্ক ফাংচনত কৈ সদায় ডাঙৰ হ'ব লাগিব কাৰণ ৱৰ্ক ফাংচনত কৈ এনাৰ্জিটো ডাঙৰ হলেহে কি কৰিব পাৰিব এই বান্ধনী বিলাক ভাঙিব পাৰিব ভাঙিলেহে ইয়াৰ পৰা ইলেক্ট্ৰনটো ওলাই যাব ঠিক আছে সো ফটোইলেক্ট্ৰিক ইফেক্ট হ'বৰ কাৰণে হেতু কাৰণে আমি কৈ আছো যে সুইটেবল ফ্ৰিকোয়েন্সি লাইট এটা ইনসিডেন্ট হ'বই লাগিব হলেহে suitable frequency মানে কি এটা মিনিমাম এনাৰ্জি থাকিব লাগিব that minimum energy is greater than phi naught গম পাইছা এটো কাৰণে আমি ইয়াতে suitable frequency টো যে মই ইউজ কৰি আছো এটো কাৰণে কৰি আছো so work function টো কি হৈছে the minimum energy required to eject an electron from the metal surface is known as the work function আৰু হে মিনিমাম এনাৰ্জি টো পালেহে photoelectric emission to occur hobo so এতিয়া আমি এটা কথা গম পালো যেতিয়া লাইট টা মেটেল সাৰফেস খনত ইনসিডেন্ট hobo that is photon বিলাক যেতিয়া আহি ইয়াতে পৰিব এই যেটো ফটনৰ এনাৰ্জি আছিল E = h nu তাৰে এটা পাৰ্ট কোড ইউজ হ'ব এই বান্ধনী বিলাক ভঙাত ইউজ হৈ গল that is ইয়াৰে এটা পাৰ্ট কোড ইউজ হৈ গল এই phi naught ইউজ হৈ গল এটো কথা মন ৰাখি থব লাগিব ইয়াৰ পৰা এটা এনাৰ্জি আহিছিল এনাৰ্জি ভ্যালু খিনি আছিল E = h nu ইয়াৰে এটা পাৰ্ট কোড ইউজ হৈছে এটা পাৰ্ট এটুত ইউজ হ'ল আৰু বাকি পাৰ্টটো কোড যাব এই ইলেক্ট্ৰন বিলাক যে এই বান্ধনীটো ভাঙিলে ইলেক্ট্ৰন বিলাক ইয়াৰ পৰা ওলাই গৈছে মানে কি ইয়াতে এটা মোশন থাকিব মোশন আছে মানে কি ইয়াতে এটা কাইনেটিক এনাৰ্জি আছে সো এই যিখিনি E = h nu আছিল এটা কোড ভাগি গল phi naught ভাগি গল কাৰণ এইখিনি এনাৰ্জি phi naught দিবই লাগিব তেতিয়াহে বান্ধনীটো ভাগিলেহে ইলেক্ট্ৰনটো ইয়াৰ পৰা ওলাব ইলেক্ট্ৰনটো ওলাইছে মানে কি ইলেক্ট্ৰনটো মোশনত আছে কাইনেটিক এনাৰ্জি এটা আছে সো আমি গম পালো যেটো ফটন ইনসিডেন্ট হ'ব হি দুটা পাৰ্টত ভাগ হ'ব লাগিব এটা এনাৰ্জি এটা কাইনেটিক এনাৰ্জি দিব ইলেক্ট্ৰনটো ওলাই যোৱা ইলেক্ট্ৰনটো আৰু এটাই কি কৰিব এই ৱৰ্ক ফাংচনটো নালিফাই কৰিব দ্যাট ইজ এই বনটো ভাঙি দিব সো আমি এটা কথা গম পাইছো যেতিয়া ইলেক্ট্ৰন এটা ফটন এটা ইনসিডেন্ট হ'ব মেটেল সাৰফেস খনত তেতিয়া ইয়াৰে যেটো এনাৰ্জি হ'ব এনাৰ্জিটো দুটা পাৰ্টত ভাগ হ'ব এটা ৱৰ্ক ফাংচনক নালিফাই কৰিব আনটোৱে ইমিট হোৱা ইলেক্ট্ৰনটো কাইনেটিক এনাৰ্জি দিব এটো মোস্ট ইম্পৰ্টেন্ট ইকুৱেশ্যন এটো হৈছে এলবাৰ্ট আইনষ্টাইনৰ ফটোইলেক্ট্ৰিক ইকুৱেশ্যন যেটো এতিয়া অলৰেডি আমি পঢ়ি আহিলো E = h nu
So H nu equal phi naught plus kinetic energy maximum. আৰু এই যেটো ইকুৱেশ্যন এই ইকুৱেশ্যনটো কাৰ ওপৰত বেছ কৰি আছে বুলি কৈছে কনজাৰভেশ্যন অফ এনাৰ্জি এটো ইম্পৰ্টেন্ট এটো এক নম্বৰ লগা কোৱেশ্যন আহিব পাৰে এলবাৰ্ট আইনষ্টাইন ফটোইলেক্ট্ৰিক ইকুৱেশ্যন বেসড অন কনজাৰভেশ্যন অফ এনাৰ্জি দ্যাট ইজ ইম্পৰ্টেন্ট এটো এক নম্বৰ লগা কোৱেশ্যন আহিব ইয়াতে ফাই নটটো হৈছে কি ৱৰ্ক ফাংচন এই যেটো ইকুৱেশ্যন আছে এই ইকুৱেশ্যনটোকে আমি অলপ এনেকৈ লিখিছো চোৱা h nu phi naught মানে কি হৈছে h nu naught plus kinetic energy maximum ইয়াতে যেটো phi naughtৰ ভ্যালুটো হৈছে h nu naught fundamental frequency হেতু কাৰণে আমি কৈছিল যে minimum frequency এটা লাগিব suitable frequency that frequency is nu naught ঠিক আছে তে এই kinetic energy টুক যদি মই এটো সাইডে অলপ ৰিএৰেঞ্জ কৰি লিখো তেতিয়া কি হ'ব এটো সাইডে লৈ যোৱা h nu minus h nu naught kinetic energy মানে কি half of m v square যেহেতু maximum so v max h টু কমন লোৱা এইটো হৈছে তোমালোকৰ এলবাৰ্ট আইনষ্টাইনৰ ফটোইলেক্ট্ৰিক ইকুৱেশ্যন আৰু এটো কাৰ ওপৰত বেছ কৰে কনজাৰভেশ্যন অফ এনাৰ্জি conservation of energy এটো ইম্পৰ্টেন্ট এক নম্বৰ লগা কোৱেশ্যনৰ কাৰণে আহিব পাৰে সো বুজি পাইছা আৰু এই ইকুৱেশ্যনটোৰ পৰা আমি কি কথা গম পাওঁ এই যেটো এলবাৰ্ট আইনষ্টাইনৰ ইকুৱেশ্যন পালো half of m v max equal h nu minus h nu naught ইয়াৰ পৰা আমি কি কথা গম পালো ইয়াৰ ফিজিক্যাল সিগনিফিকেন্স তো কি নো ইমিশন ইলেক্ট্ৰomagnetic ওয়েভ তো পৰিলেই নহব ইলেক্ট্ৰন এটা মেটাল সাৰফেস খনৰ পৰা ওলাই না যায় কি হ'ব লাগিব যেটো ফ্ৰিকোয়েন্সি নিউ নটত কৈ গ্ৰেটাৰ দেন হ'ব লাগিব যদি হে নিউ ইজ লেস দেন নিউ নট নো ইমিশন কাৰণ ফান্ডামেন্টাল সুইটেবল ফ্ৰিকোয়েন্সি তো নাপালে সুইটেবল ফ্ৰিকোয়েন্সি not give so no emission take place এই কন্ডিশনটো কি হ'ব ফটোইলেক্ট্ৰিক ইফেক্ট অকাৰ নহয় হেতু কাৰণে ইয়াতে কৈছে no emission kinetic energy increases linearly with frequency যেটোতে আমি গম পাইছো যেটো কাইনেটিক এনাৰ্জি হ'ব এটো মানে কি কাইনেটিক এনাৰ্জি kmx এটো কাৰ লগত ডিপেন্ড কৰি আছে ফ্ৰিকোয়েন্সি যিমানেই বাঢ়িব কাইনেটিক এনাৰ্জি হিমানেই বাঢ়িব more intensity more photons more electrons means more current okay so kinetic energy depends on frequency but photocurrent depends on intensity emission is instantaneous তাৎক্ষণিক ভাবে হ'ব within 10 to the power minus 9 second হ'ব threshold frequency is a material specific that is important threshold frequency যেটোকে কোৱা হয় কেতিয়াবা cut off frequency material specific means সোডিয়ামৰ কাৰণে যেটো threshold frequency হ'ব পটাছিয়ামৰ কাৰণে threshold frequency to বেলেগ হ'ব they are not equal similarly ফসফৰাছৰ কাৰণে বেলেগ হ'ব পটাছিয়ামৰ কাৰণে বেলেগ হ'ব ক্যালসিয়ামৰ কাৰণে বেলেগ হ'ব so cut off frequency or threshold frequency বেলেগ মেটেৰিয়েলৰ কাৰণে বেলেগ হ'ব এটো ইম্পৰ্টেন্ট পইণ্ট এটো মনত ৰাখি থব এটো এক নম্বৰ লগা কোৱেশ্চন আহিব পাৰে so threshold frequency to বেলেগ মেটেৰিয়েলৰ কাৰণে বেলেগ হ'ব না তেতিয়া লিখিব লাগিব for different material threshold frequency or cut off frequency is different ঠিক আছে কি কাৰণে কাৰণ সোডিয়ামৰ যেটো বাইন্ডিং ফোৰ্স ফসফৰাছৰ বাইন্ডিং ফোৰ্স তোৰ লগত একে নহয় পটাছিয়ামৰ যেটো বাইন্ডিং ফোৰ্স ক্যালসিয়ামৰ বাইন্ডিং ফোৰ্সৰ লগত একে নহয়
বাইণ্ডিং ইলেক্ট্ৰনটো বাইণ্ড হৈ থকা যিটো নিউক্লিয়াছৰ লগত যিটো বাইণ্ড হৈ থকা তোমাৰ ফ'ৰ্চ থাকিব এই ফ'ৰ্চটো ছ'ডিয়ামৰ কাৰণে বেলেগ হ'ব ফছফৰাছৰ কাৰণে বেলেগ হ'ব ফছফৰাছ এটা বেলেগ মেটেৰিয়েল ছ'ডিয়াম এটা বেলেগ মেটেৰিয়েল হয়নে এই যিটো বাইণ্ডিং ফ'ৰ্চটো বেলেগ বেলেগ হোৱাৰ কাৰণে মেটেৰিয়েলবিলাকৰ থ্ৰেছহল্ড ফ্ৰিকুৱেঞ্চি আৰু কাট অফ ফ্ৰিকুৱেঞ্চিটো বেলেগ বেলেগ হয় থ্ৰেছহল্ড ফ্ৰিকুৱেঞ্চি কাট অফ ফ্ৰিকুৱেঞ্চি বেলেগ বেলেগ মানে কি ৱৰ্ক ফাংচনটোও বেলেগ হ'ব ৱৰ্ক ফাংচন ফাইনতটো বেলেগ বেলেগ হ'ব চ' বেলেগ বেলেগ মেটেৰিয়েলৰ ৱৰ্ক ফাংচন থ্ৰেছহল্ড ফ্ৰিকুৱেঞ্চি বেলেগ বেলেগ হ'ব দে আৰ নট ছেইম অ'কে চ' ইমানখিনিয়ে তোমালোকৰ পঢ়িবলগীয়া আশা ৰাখিছোঁ তোমালোকে বুজি পালা থেংক ইউ